কালি আমি দৰ্শকক জনাইছিলোঁ যে এটো খেলপুখুৰীৰ নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ কালি মৃত্যু হয় আৰু মৃত্যুৰ পাছতেই নানা ধৰণৰ প্ৰশ্নৰ অৱতাৰণা হৈছিল যেটো দেখিবলৈ পোৱা গৈছিল এই ঘটনা সন্দৰ্ভত আৰক্ষীৰ অনুসন্ধান অব্যাহত আছিল যুৱকজনৰ কেনেকৈ কি পৰিস্থিতিত মৃত্যু হ'ল তাক লৈ সন্দেহ প্ৰকাশ কৰিছিল যুৱকজনক কোনে হত্যা কৰিছিল নেকি মাৰধৰ কৰি হত্যা কৰা হৈছিল নেকি এনেধৰণৰ প্ৰশ্নৰ মাজতে কালি আৰক্ষীয়ে অভিযান চলাই দহজনক আটক কৰে আৰু নিচামুক্তি কেন্দ্ৰটোৰ তিনিগৰাকী কৰ্মচাৰীক আটক কৰে চানমাৰী আৰক্ষীয়ে ঘটনা সন্দৰ্ভত আৰক্ষী অনুসন্ধান এতিয়া অব্যাহত আছে যুৱকজনৰ মৃত্যুক লৈ এতিয়া সমগ্ৰ মহানগৰীতেই চাঞ্চল্যৰ সৃষ্টি হৈছে নিচামুক্তি কেন্দ্ৰটোৰ ভিতৰত কি পৰিস্থিতিত কেনেকৈ পিংকু নাথৰ মৃত্যু হ'ল তাক লৈ আচলতে সন্দেহ প্ৰকাশ কৰিছে যোৱা কিছুদিন পূৰ্বে আচলতে কেইদিনমান পূৰ্বেহে পিংকুক ভৰ্তি কৰোৱা হৈছিল আৰু তাৰ পাছতেই পিংকুৰ এনেধৰণৰ মৃত্যুৰ খবৰ বিয়পি পৰাৰ লগে লগে বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়া জোৰ উঠিছিল পৰিয়ালৰ লোকেও এই সমগ্ৰ ঘটনাক হত্যাকাণ্ড বুলি অভিযোগ উত্থাপন কৰিছিল পৰৱৰ্তী সময়ত চানমাৰী আৰক্ষীয়ে অভিযান চলাই দহজনক সোধা পোছাৰ বাবে আটক কৰিছে আৰু লগতে নিচামুক্তি কেন্দ্ৰটোৰ তিনিগৰাকী কৰ্মচাৰীক আটক কৰা বুলি জানিব পৰা গৈছে।